মন্দিৰৰ পৰা আহি মোক ইয়াত যিটো সম্বৰ্ধনা আহ্বান জনালে তাৰ কাৰণে মই কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ। মোৰ কথাটো হ'ল কি যে শ্বহীদ মুজাম্মিল হক আমাৰ অসমীয়া ভাষা সাহিত্যৰ কাৰণে এটা অবিস্মৰণীয় নাম। মইতো বাৰে বাৰে কৈ আছোঁ অসমৰ ইতিহাস আৰু অসমৰ ঐতিহ্যৰ প্ৰতীকস্বৰূপ। তেখেতসকলে যিকোনো কাৰণতে অনুভৱ কৰিছে যে যি সন্মান মুজাম্মিল হকে পাব লাগে সেই সন্মান তেখেতে পোৱা নাই বা আহিছে কিন্তু পোৱা নাই। কথাষাৰ বোধহয় তেনেকুৱা নহয়, হ'লেও যিহেতু তেখেতে সদৰি কৰিছে গতিকে এক বিষয়ত আমি সাৱধান হ'ব লাগে। আৰু মুজাম্মিল হক এটা নাম যাৰ লগত আমাৰ নিচিনা মানুহৰ নাম জড়িত হোৱাটো আমাৰ কাৰণে সৌভাগ্যৰ কথা বুলি ভাবিছোঁ। আৰু সেই যিটো প্ৰচেষ্টা এই প্ৰচেষ্টাটো যাতে অব্যাহত থাকে আৰু ইয়াতকৈ বেছিকৈ হয় মই সেইটো আশা কৰিছোঁ। নাই এইটো বিশেষ হেৰি নহয়। আৰু মঙলদৈ মানে মঙলদৈ বহুত মানুহৰ লগতে মোৰ বন্ধুত্ব আছে আৰু আনহাতে দি মঙলদৈৰ লগতো শিৱসাগৰৰ বন্ধু আছে, সেইখিনি কথাই কৈছোঁ। আমি সদৌ অসম গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদ দৰং জিলা সমিতি আৰু শ্বহীদ মুজাম্মিল হক স্মাৰক মাতৃভাষা পৰিচালনা সমিতিৰ তৰফৰ পৰা 1972 চনৰ মাধ্যম আন্দোলনৰ প্ৰথমগৰাকী বীৰ শ্বহীদ মুজাম্মিল হকৰ আত্মবলিদানৰ দিন 6 অক্টোবৰক কেন্দ্ৰ কৰি 2008-09 বৰ্ষৰ পৰাই মাতৃভাষা দিৱস হিচাপে পালন কৰি আহিছোঁ। আমি 16 বছৰে এই কাৰ্যসূচী আমি ৰূপায়ণ কৰি আহিছোঁ। ষষ্ঠদশ উদযাপনত যোৱাবাৰ আমি ইয়াৰ মাত্ৰা অধিক বঢ়াই মাতৃভাষা বঁটা প্ৰৱৰ্তন কৰিছোঁ, শ্বহীদ মুজাম্মিল হক স্মাৰক মাতৃভাষা বঁটা। এই বঁটাৰ উদ্দেশ্য হৈছে শ্বহীদগৰাকীৰ আত্মবলিদানৰ যিটো আমাৰ উদ্দেশ্য সেইটোক আমি যুগমীয়া কৰা, নতুন প্ৰজন্মলৈ এই বাৰ্তাটো লৈ যোৱা, যাতে মাতৃভাষা আৰু মাধ্যমৰ কাৰণে স্বদেশ স্বজাতিৰ কাৰণে তেওঁ নিজৰ কিশোৰ ছাত্ৰগৰাকীয়ে যি আত্মবলিদান দিলে এইটো স্থায়ী হয় আৰু নতুন প্ৰজন্ম এই বিষয়ে জানিবলৈ পাৰে। আমি সেই কামটোকে আজি 16 বছৰে কৰিছোঁ। এইবাৰ সপ্তদশ উদযাপন, আমি ষষ্ঠদশ উদযাপনত যোৱাবেলি এইবাৰ এই বঁটাটো প্ৰথমবাৰৰ কাৰণে ডক্টৰ নগেন শইকীয়া মহাশয়ক অৰ্পণ কৰিছিলোঁ। এইবাৰ দ্বিতীয়বাৰৰ কাৰণে আমি কথাশিল্পী ইমৰাণ শ্বাহ মহাশয়ক এই বঁটা আমি প্ৰদান কৰি আমি ধন্য হৈছোঁ। আমি সকলোকে আমি এই কথাই জনাব বিচাৰিছোঁ যাতে আমাৰ মাতৃভাষা, আমাৰ সংস্কৃতি, আমাৰ মাতৃভূমি যাতে উজ্বলি থাকে এই শ্বহীদসকলৰ আত্মত্যাগেৰে, নতুন প্ৰজন্মই যাতে শ্ৰদ্ধা সহকাৰে এই কথাটো জানিব পাৰে আৰু নতুন প্ৰজন্মৰ মাজত এই বাৰ্তাটো যায়, এইটোৱেই উদ্দেশ্য। আমি সদৌ অসম গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদ দৰং জিলা সমিতি এইবাৰ সপ্তদশ কেন্দ্ৰীয় কাৰ্য হিচাপে এইটো ৰূপায়ণ কৰিছিলোঁ। 6 অক্টোবৰৰ দিনা মঙলদৈত উদযাপন হৈ গ'ল, কিন্তু ছাৰে বাৰ্ধক্যজনিত কাৰণত এই উৎসৱলৈ যাব পৰা নাই কাৰণে আজি আমি ইয়ালৈ আহি ঠাইআলিত তেখেতৰ বাসগৃহত এই বঁটা দি আমি ধন্য হৈছোঁ। ইয়াৰ লগত আছে এটা স্মাৰক বঁটা, এখন চেলেং, এখন অংগবস্ত্ৰ, এখন জাতীয় গামোচা, এখন জাতীয় পোচা, জাতীয় আমাৰ কবচ আৰু অন্যান্য বহু সামগ্ৰী আৰু কিছু ধনৰ টোপোলা। এইখিনিৰে আমি ছাৰক শ্ৰদ্ধা জনাইছোঁ আৰু ইয়াৰ জৰিয়তে আমি বীৰ শ্বহীদগৰাকীৰ স্মৃতিক আমি যাতে যুগমীয়া কৰিব পাৰোঁ তাৰ ক্ষেত্ৰত ছাৰৰ অৱদানটোৱে আমাক সহায় কৰিব বুলি আমি আশা কৰিছোঁ। আৰু আজি অনুষ্ঠানত সকলোৱে উপস্থিত হৈ আমাক ধন্য কৰাৰ কাৰণে সদৌতিকে আমি ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।